মুখতে কি হৈ আছে বঢ়িয়া হৈছে দে হাই কৈ দিয়া কোন হেল্ল' গাইজ আমি সং এটা শ্বুটিং কৰি আছো আমাৰ কেমেৰামেন প্ৰডিউচাৰ ডিৰেক্টৰ সব আছে আমি কোনটো কথা যোনটো হল উৰে চুইচ টেপিলে উৰি যায় চুইচ টেপি চুইচটো টেপিলে নামি আহে ধৰোঁতেও মানে সেই চুইচ টেপি পেলাই ধৰিব লাগিব নমস্কাৰ দা মই ৰঞ্জিত ডেকা আৰু মোৰ লগত দাদা আছে বাহৰ চেনেল শ্ব' নিউজ চেনেল হয় আছো এটা সেই গানটো আজি অফিচিয়েল ছংৰ প্ৰেক্টিচ চলি আছে আৰু মই কৰিয়গ্ৰাফ কৰিব আহিছো মোৰ লগত বেকগ্ৰাউণ্ড দেখিছে আপুনি কেমেৰামেন আছে এয়া ৰেডি হৈ আছে চব চিংগাৰ আছে সেইজন চিংগাৰ যোনে লেটছ হেৰি কৰি আছে পিন্ধি আছে তেখেত কেমেৰামেন আৰু এইটো আমাৰ হেৰি হয় এয়া আমাৰ মেকআপ মেকআপ আৰ্টিষ্ট চ' এয়া ভাইটি মোৰ বন্ধু সম্পক মেচ এয়া চ' আমি আহিছো বন্ধুসকল আপোনালোকৰ কি খবৰ আমি আহিছো চিৰিচা চিৰিচা ভিডিঅ' শ্বুটিং হৈ আছে আপোনালোকক দেখাম এইটো জীপ এখন আহি আছে আহি আছে আহি আছে তুমিও আৰু দেই ৰেডি ৰেডি